নমস্কার সকলোকে মোর ইউটিউব চ্যানেলত আজি প্রথমবারে মই এটা রিভিউ বনাব খুজিছো ডিজিটেক মোবাইল স্ট্যান্ড উইথ রিং লাইট যেটো 12C হয় আর ইয়ার দামটো প্রায় 1700-ৰ আখে পাখে হয় মই এমাজনৰ পৰা অর্ডার কৰিছিলোঁ খুব ভাল লাইটৰ কোৱালিটি এতিয়া মই অন কৰি ৰৈছো যদি অফ কৰি দিওঁ কেনে কথা আপোনালোকে চাব এয়া দেখিছে গোটেই মতলব মানে ছাঁবোৰ সব গোটেই পৰি থাকে যদি আপোনালোকে লাইটটো অন কৰি দিয়ে এনেকুৱা হয় আপোনালোকে ল'ব পাৰে যদি ইচ্ছা কৰে এডাল হ'ল কেমেৰা ষ্টেণ্ডডাল ইয়াৰ হাইটটো যথেষ্ট আছে এইটো এতিয়া অফ কৰি থোৱা আছে অন কৰিলে কেনেকুৱা হয় মই আপোনালোকক দেখুৱাই দিছোঁ ইয়াতে চুইচ আছে আৰু কমাবলৈ হ'লে মাইনাছ এটা আছে ইয়াতে আপোনালোকে টিপিব লাগিব এইটো হ'লে পাৱাৰটো কম হৈ যায় আৰু এই যিটো প্লাছ চাইনটো আছে ইয়াতে টিপিলে পাৱাৰটো বাঢ়ি যায় অ'কে গতিকে আপোনালোকে মিলাই ল'ব আপোনালোকৰ প্ৰয়োজন অনুসৰি আৰু অফ কৰিবলৈ হ'লে মাজৰ এই পাৱাৰ বাটনটো অফ কৰি দিব এয়া মই এতিয়া এডজাষ্ট কৰি আপোনালোকে চাই থাকোঁ এইটো মোবাইল ষ্টেণ্ড এইটো আমি ভাৰ্টিকেলিও ৰাখিব পাৰোঁ বা হৰাইজেণ্টেলি মোবাইলটো এনেকৈ ৰাখিব পাৰোঁ এইটো এইটোৰে ষ্ট্ৰেচেবল হয় ষ্ট্ৰেচ কৰিব পাৰি চ' ইয়াত এটা বাটন আছে এইটো খুলি দিব লাগিব তেনেকৈ হাইটটো কমি যাব আকৌ ইয়াত যিটো আছে সেইটো যদি আপুনি খুলি দিয়ে সেইটো এইদৰে নামি যাব আকৌ এইটো যদি আপোনালোকে খুলি দিয়ে এইটো নামি যাব নেক্সট আৰু এটা আছে এইটো যদি খুলি দিয়ে ইয়াত এইটো নামি যাব গতিকে হাইট বহুত আছে আৰু ওপৰ যদি আমি উঠাওঁ এইদৰে উঠাই এইদৰে প্ৰতিটো আপুনি লক কৰি দিব লাগিব সো থেংক ইউ ফৰ ৱাচিং প্লিজ কমেণ্ট ফৰ মাই ইম্প্ৰুভমেণ্ট